নমস্কাৰ প্ৰিয় দৰ্শক, মই অংকুৰে আপোনালোক সকলোকে স্বাগতম জনাইছো। আপোনাক যদি মই সুধো আপুনি চাহ কাপ খাবনে চাহৰ কাপটো খাব, নিশ্চয় এইবুলি সুধিলে আপুনি মোক নিশ্চয় গালি পাৰিব। এবিধ বিশেষ চাহৰ বিষয়ে আপোনালোকক আজি জনাম, যিবিধ চাহ হয়তো কিছু সংখ্যক লোকে গম পায় কিন্তু প্ৰায় সংখ্যক লোকে হয়তো গম নাপায়। মই ক'ব পাৰোঁ, ময়ো আজি প্ৰথম দেখিছোঁ। আপুনি চাহ কাপ খোৱাৰ লগতে চাহৰ কাপটো আপুনি খাব পাৰিব, নিশ্চয় আচৰিত হৈছে নহয় জানো? আপোনালোকক আজি দেখুৱাম, মই দীঘলী পুখুৰীত উপস্থিত আছোঁ। মানগুৰি দীঘলী পুখুৰীতে আপুনি এইবিধ চাহ পাব, বিশেষ চাহ। আৰু এই চাহবিধৰ দাম কিমান আপোনালোকক জনাম। আৰু যি দুগৰাকী যুৱকে এই চাহ বিশেষ চাহবিধ ইয়াত উলিয়াইছে তেওঁলোকৰ সৈতেও মই কথা পাতিম। আৰু আপোনালোকক প্ৰথমতে দেখুৱাব বিচাৰিছোঁ এই চাহৰ কাপটো, সেইটো চাহৰ কাপ। আপুনি চাহ কাপ খোৱাৰ লগতে আপুনি চাহৰ কাপটো খাব পাৰিব। চাহ কাপ খাই চালোঁ, বহুত ভাল লাগিছে। আৰু চাহৰ কাপটো আপোনালোকক খাই দেখুৱাম। আৰু এই চাহ কাপ হয়তো গুৱাহাটীত প্ৰথমবাৰৰ পৰা ওলাইছে, খুব সম্ভৱ প্ৰথমেই হ'ব। আৰু কোনোদিন দেখা নাই, মইতো দেখা নাই, হয়তো আপোনালোকেও দেখা নাই। আৰু যিগৰাকী দুজন অসমীয়া যুৱকে এই চাহবিধ উলিয়াইছে গুৱাহাটী মহানগৰীৰ দীঘলী পুখুৰী, তেখেতলোকৰ সৈতে এই চাহ কাপৰ বিষয়ে এতিয়া মই কথা পাতিম। প্ৰথমতে মই নামকেইটা জানিলোঁ, আপোনাৰ নাম? মোৰ নামটো অৰিন্দম কাশ্যপ। আৰু আপোনাৰ নাম? সঞ্জয়। চাহ কাপৰ বিষয়ে কওকচোন। চাহ কাপটো মানে আমি প্ৰথমবাৰ আনিছোঁ গুৱাহাটীত, আৰু ৰাইজে বহুত বেছি ভাল পাইছে। আৰু ৰাইজে আহিছে, আপোনালোকে আজি আহিছে আমাৰ তাতে ভাল লাগিছে। আৰু ৰাইজৰ আদৰ পাইছোঁ আমি, যিহেতু আমি দোকানখন ৰাইজৰ বাবে খুলিছোঁ। সকলোৱে আহক, আমাৰ দোকানৰ চাহৰ টেষ্ট কৰক, একাপ খাই কেনেকুৱা পালে আৰু আপোনালোকে খাই কেনেকুৱা পালে সেইটোও জনাব আমাক। চব ভাল লাগিছে, আহিছে তথা আনন্দিত হৈছোঁ আমি। আৰু চবেই অহাটো বিচাৰোঁ, কাৰণ নতুন টেষ্ট আমি দিছোঁ অসমৰ মানুহখিনি। আৰু যিহেতু আমি ফাৰ্ষ্ট টাইম আনিছোঁ, এতিয়ালৈ কোনো অনা নাই গুৱাহাটীত। চ' সেয়া আৰু। আৰু চাহ কাপৰ কেনেকৈ মানে বনোৱা হয় এনেই অকণমান যদি কয়? আমি চুদা গল্ড ইউজ কৰোঁ চাহত, ৰ'জ পেডেল ইউজ কৰোঁ, চিগাৰেট ডালচেনি দিওঁ চাহত, তাৰপিছত আদা দিওঁ অলপ। মানে যিটো কাপ, কাপত আপোনালোকে চকলেট হাৰ্চি আৰু ৰ'জ পেডেল। আৰু কাপটো খাব পাৰি যিহেতু, কাপটো কেনে মানে কনচেপ্টটো ক'ৰ পৰা কেনেধৰণে আহিলে? কনচেপ্টটো আচলতে মই লাষ্ট ইয়েৰ বেংগলোৰ গৈছিলোঁ, বেংগলোৰত দেখিলোঁ মই এইটো খুব চলে মানে। তাৰপিছত মই দেখিলোঁ আমাৰ অসম আনিব পাৰি নেকি, তাৰপিছত অসম আনোতে আমি বোলো আমি আনো গুৱাহাটীত। তাৰ মানে কণ্টেক্ট চিলেক্ট কৰিলোঁ, লাষ্ট আমি এতিয়া বেংগলোৰৰ কেলকাতাৰ পৰা উঠাইছোঁ। আমাৰ অসমত এইটো কষ্টলি হয় কাৰণ কুৰিয়া চুৰিয়াত আনা হয়তো, আমাৰ চাহ কটো 40 টকা, মনে বহুতে ভাবে আৰু 40 টকা চাহ কট বিচাৰে বুলি, কিন্তু আমাৰ কুৰিয়াৰত আহে ডেলিভাৰী চাৰ্জ থাকে, সেইকাৰণে অলপ কষ্টলি হয়। চ' তেনেকৈ আমি বাহিৰৰ পৰা প্লেন কৰি ভাইটিক ক'লোঁ মই সঞ্জয়, চ' আমি তেনেকৈ কৰি আছোঁ আৰু চলিছে, ভাল লাগিছে, সকলোৱে আহিছে, মৰম এটা দিছে, সেইটোৱে আৰু। কেতিয়া আৰম্ভণি? কেতিয়া প্ৰায় এনেই মোৰ দোকানখন 6 মাহ হ'ল, কাপটো আনিব 2 মাহ হৈছে, 3 মাহ হৈছে। গ্ৰাহকৰ সঁহাৰি কেনেকুৱা এতিয়া? যথেষ্ট মৰম পাইছোঁ, খুব ভাল লাগে, আপোনালোকো আহিছে, খুব মৰম পাইছোঁ। সকলোৱে আহে চাহ খায়, কয় চাহটো ভালেই হৈছে বুলি কয়, নতুন সোৱাদ দিছোঁ। আহক আপোনালোকেও, যোনে যোনে এতিয়ালৈকে গম পোৱা নাই, আহক। দীঘলী পুখুৰী পাৰত আছে দোকানখন, ৰল ইঞ্জিন বুলি, দীঘলী পুখুৰী পাৰ্কৰ গেটৰ ফ্ৰণ্টতে আছে দোকানখন। আহক সকলোৱে, একাপ চাহ খাব, আমাৰ অকণমান মৰম দিব, উৎসাহ দিব। এইদৰে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ এই বিশেষ চাহবিধ, দুগৰাকী অসমীয়া যুৱকে তেওঁলোকে আৰম্ভ কৰিছে আৰু খুব সুন্দৰভাৱে তেওঁলোকে আৰম্ভ কৰিছে। তেওঁলোকক শুভেচ্ছা জ্ঞাপন কৰিছোঁ, এইদৰে তেওঁলোক আগবাঢ়ি যাওক, কৰ্মসংস্কৃতিৰ নিদৰ্শন দাঙি ধৰাৰো চেষ্টা কৰিছে। তেওঁলোকে এই বিশেষ চাহবিধ উলিয়াইছে আৰু গুৱাহাটী মহানগৰীৰ দীঘলী পুখুৰীত আপুনি এই চাহবিধৰ সোৱাদ ল'ম বুলি ভাবিলে সোৱাদ ল'ব পাৰিব। আৰু দীঘলী পুখুৰীৰ পৰা মই অংকুৰে বিদায় লৈছোঁ, ধন্যবাদ।